আমি নাগিন ডান্স করবা লাগছিল ওইটা আমি করছে তথাপিও ইন্ডিয়া আমাকে হারাইছে ওইটাতে আমার একো দোষ নাই আমরা একো দোষ নাই ইন্ডিয়া যি করছে ভালে করছে তাক একদিন ভাত খাবা মাতবা লাগবো হাঁহৰ মাংস দি ভাত খুৱাবা লাগবো কেপিও খুৱাম দে তাৰপিছত তামোলো খুৱাম পানো খুৱাম মোৰ একো দোষ নাছিল মই ভাবা নাছিলোঁ যে এটা বলত 5 ৰান কৰিব পাৰিব প্ৰথমতে ভাবলোঁ কি এটা বলততো 5 ৰান কৰিব নোৱাৰিব আমি নাগিন ডেন্স কৰিম বুলি তাৰপিছত গম পোৱা নাছিলোঁ ইণ্ডিয়াই আমাৰ লগত এনে কৰিব বুলি তাহোন ফিল্ডত ফেনাইল কিয় চিটিয়াই থৈ দিছিল এতিয়া আমাৰ দোষ নহয় ইণ্ডিয়াই অখতি কৰিছে আমাৰ ইমান বুদ্ধি নাই ইণ্ডিয়াৰ দৰে সাপ মাৰবাৰ কাৰণে ফেনাইল যে দিব লাগে আগতে গম পালে আমিও তাহাৰ লগত জিতলো হয় ইণ্ডিয়া জিতছে আমাৰ ভালে লাগছে একো বেয়া লগা নাই তাহোন কমচে কম আমাক এনে ব্যৱহাৰ কৰা নাছিল মই আৰু জীৱনতো নাগিন ডেন্স নকৰোঁ এইবাৰ অসমত যাই হেনে বিহু ডেন্স শিকিম বুলি ভাবছোঁ তইতো নাগিন দে মোক মিছা দোষ নেদবি তই বিহু ডেন্স কৰবা নোৱাৰা তই নাগিন ডেন্সে কৰবা লাগিব বিহুৰ বুটি কেপি খোৱালিও নাগিন ডেন্স নকৰোঁ আৰু ইমান বেয়া ব্যৱহাৰ কৰি আছে বাংলাদেশত মই ভাবছোঁ অসমতে পালাং নেকি ময়ো সাকিব ভাইৰ লগত অসমত পালাম বুলি ভাবছোঁ আজিকালি অসমত যাব ভয়ে লাগে এনআৰচিত নাম নাইলিবলৈ তাৰে বাৰেও খেদি দেই